হেল্ল' ফ্ৰেণ্ডছ, এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোত মই ক'বলৈ গৈছোঁ যে বৰ্তমান সময়ত অসম পুলিচত যদি আপুনি এটা চাকৰি ল'ব বিচাৰে বা কামাণ্ডোত যদি চাকৰি ল'ব বিচাৰে, তো কেনেকুৱাকৈ আপুনি মেণ্টেলি প্ৰিপেয়াৰ হ'ব লাগিব, কেনেকুৱা আইডিয়া লগাব লাগিব, জাষ্ট এটা মই আপোনালোকক আইডিয়া এটা দিবলৈ গৈছোঁ যে কেনেকৈ আপোনালোকে অকণমান মানে সেই আইডিয়াটো লগাই অলপ ভালকৈ প্ৰিপেয়াৰেশ্যন কৰিলে কেনেকৈ এটা ভাল মাৰ্ক ল'ব পাৰি। চাওক, বৰ্তমান সময়ত কম্পিটিশ্যন বহুতেই হাই, সকলো ডিষ্ট্ৰিক্টতে ইমানখিনি কাট অফ যায়, সকলোতে ইমানখিনি কাট অফ যায়, ইমান হাই কাট অফ। তাৰ মাজতে আপুনি নিজকে কেনেকৈ প্ৰস্তুত কৰিব, নিজকে কেনেকৈ সেই হাই মানে কাট অফৰ মাজত নিজকে কেনেকৈ প্ৰস্তুত কৰি তুলিব, এই ভিডিঅ'টো মই ক'বলৈ গৈছোঁ। চাওক, যদি আপুনি ভালকৈ লক্ষ্য কৰে ABUB নতুবা কামাণ্ডোৰ ক্ষেত্ৰত যদি ভালকৈ লক্ষ্য কৰে, তেতিয়াহ'লে গোটেইখিনি মাৰ্ক ক'ত কেনেকৈ মাৰ্ক ডিষ্ট্ৰিবিউশ্যন আছে গোটেইখিনি যদি ভালকৈ লক্ষ্য কৰে, তেতিয়াহ'লে এইটো আপোনালোকে গম পায় যে কিছুমান ইভেণ্ট যেনে ৰানিং হওক, লং জাম্প হওক, বা চিলিং হওক, বা চিন আপ যিয়েই নকয়, তাত ক'ত কেনেকৈ মাৰ্ক আছে সেইটো যদি ভালকৈ চায়, তেতিয়াহ'লে আপোনালোকে এইটো কথা গম পাব যে ৰানিঙত যদি আপুনি বেছি কষ্ট কৰি বা বহুত কষ্ট কৰে, তথাপিতো কিন্তু আপুনি ইমানখিনি মাৰ্ক ল'ব নোৱাৰিব যিমানখিনি যদি অলপ বিমত বা চিলিঙত যদি অলপ গুৰুত্ব দিয়ে বা লং জাম্পত গুৰুত্ব দিয়ে, তাত গুৰুত্ব দিলে যিমান লাভ হ'ব, ৰানিঙত কিন্তু তাতকৈ ইমান এটা লাভ নহ'ব। গতিকে আপুনি যদি চাকৰিটো ল'ব বিচাৰে, এইটো মানে স্মাৰ্ট ৱৰ্ক কৰিব লাগিব, আপুনি ব্ৰেইনত এইটো বহাই ল'ব লাগিব যে ৰানিংটো কৰিবই লাগিব, এইটো মাষ্ট বি, ৰানিং কৰিব লাগিব। কিন্তু ৰানিঙতকৈ বেছি গুৰুত্ব আপোনালোকৰ লং জাম্প আৰু চিলিঙত দিয়া মানে বেছি জৰুৰী। কাৰণ কিয়, চাওক, লং জাম্পত যদি 1 চেণ্টিমিটাৰ আপোনাৰ কমি যায়, তেতিয়াহ'লে কিন্তু বহুত এটা মানে বহুত মাৰ্ক কমি যায়। কিন্তু ৰানিঙত যদি আপোনাৰ 1 মিনিট লেট হয়, মাৰ্কৰ বহুত এটা ডিফাৰেঞ্চ নহয়, সেইটো মাৰ্ক আপোনাৰ জৰুৰী, সেইটো মাৰ্ক লাগিব। কিন্তু যদি সেইখিনি নোৱাৰে আৰু যদি লং জাম্পতো নোৱাৰে, তেতিয়াহ'লে কিন্তু আপুনি অসম পুলিচৰ চাকৰি আশাটো বাদ দিয়ে ভাল। কাৰণ কিয়, চাওক, বৰ্তমান সকলোৱেই টপতেই থাকে, সকলোৱে প্ৰিপেয়াৰেশ্যন কৰি যায়, সকলোবিলাকে মানে লং জাম্প এক্সেলেণ্ট মাৰিব, চিলিং এক্সেলেণ্ট মাৰিব, কিন্তু ৰানিঙত অকণমান ডিফাৰেঞ্চ থাকে, সেই ডিফাৰেঞ্চটো সকলোৱে থাকিব। কিন্তু আপুনি যদি লং জাম্পতো যদি মাৰ্কটো ল'ব নোৱাৰে, চিলিঙতো যদি মানে মাৰ্কটো ল'ব নোৱাৰে, তেতিয়াহ'লে কিন্তু আপোনাৰ বহুত মাৰ্ক কমি যাব, গতিকে কাট অফত আপোনাৰ মাৰ্কটো নাহিব। গতিকে আপুনি ৰানিঙত বহুত এটা মানে বহুত গুৰুত্ব দিয়াতকৈ, গুৰুত্ব দিবই লাগিব, কিন্তু বহুত গুৰুত্ব দিয়াতকৈ আপুনি যদি লং জাম্প আৰু চিলিঙত বেছি গুৰুত্ব দিয়ে, তেতিয়াহ'লে বেছি লাভ হ'ব। আৰু বিশেষকৈ যিসকলে মানে কামাণ্ডোত এপ্লাই কৰিব, তেখেতসকলৰ ৰানিঙত, লং জাম্পত, চিলিঙত এইখিনিত থাকিব, কিন্তু ৰিটুন নাথাকে। গতিকে ৰিটুনত বেছি গুৰুত্ব দি লাভে নাই, ৰিটুনত কোনো গুৰুত্ব দি লাভে নাই, কিন্তু আপুনি কিহত গুৰুত্ব দিব লাগিব, ফিজিকেলত গুৰুত্ব দিব লাগিব। আৰু যিখনে ABUB কৰিব, তেওঁলোকে ৰিটুনতো গুৰুত্ব দিব পাৰিব, গতিকে ৰিটুনৰ কাৰণে যিসকলে ভালকৈ পঢ়ে বা ভাল পঢ়াত ভাল, তেওঁলোকে ভাল মাৰ্ক এটা ল'ব পাৰিব। গতিকে এইখিনি কথা যদি গুৰুত্ব দি আপোনালোকে প্ৰিপেয়াৰেশ্যনটো কৰে, তেতিয়াহ'লে আপোনালোকে এটা অসম পুলিচৰ চাকৰি ল'ব পাৰিব, কামাণ্ডোত চাকৰি ল'ব পাৰিব। গতিকে এইখিনি আপোনালোকে ভাবি চাওক, আৰু আগন্তুক যি অসম পুলিচৰ নতুন ভেকেঞ্চি আহিছে, তাত আপোনালোকে এপ্লাই কৰক আৰু তাত ইণ্টাৰভিউ দি এটা ভাল মাৰ্ক লৈ চাকৰিটো পাওক, তাৰে আশা কৰিছোঁ। গতিকে ভিডিঅ'টোত এইখিনিয়ে আছিল, আপোনালোকে এই কথাখিনি কোৱাটোৱে মোৰ মানে মেইন লক্ষ্য আছিলে ভিডিঅ'টোত। গতিকে ভিডিঅ'টো কেনেকুৱা পাইছে জনাব, কোনো এটা নতুন ভিডিঅ' লৈ আহিম। এতিয়ালৈকে জয় হিন্দ।